হেল্ল' ৰিমান, আকৌ এটা নতুন ভিডিঅ' স্বাগতম জনাইছোঁ আপোনালোক সকলোকে। তো মোৰ 30 ডেজ চিৰিজটো খতম হৈ গ'ল। মই ভাবিলোঁ যে অকণমান আপগ্ৰেড কৰোঁ বুলি মোৰ নিজৰ ভিডিঅ' কোৱালিটি বা কেমেৰাটো লোৱা নাই বাৰু, সেইটো নাভাবিব মই কেমেৰা লৈছোঁ বুলি। তো এইটো চেমচাং M31S, মই এইটো আপগ্ৰেড কৰিলোঁ চেমচাং M31S-লৈ। ইয়াৰ মোৰ দোকানৰ পৰা কিনিলোঁ, মই ধেমাজিত আছোঁ যে ধেমাজিৰ দোকানৰ পৰা কিনিলোঁ। মই অনলাইন কিনিম বুলি ভাবিছিলোঁ, তাৰপিছত মাহঁতে ক'লে যে অনলাইন নালাগে বোলো, আকৌ কিবা ফ্ৰড চ্ৰড হ'ব, আকৌ এক্সেঞ্জ কৰিব লাগিব, কিবা কিবি ধেৰ জেং হৈ যাব। তো ইমান দামী বস্তু এটা কিনিম যেতিয়া, তো আই থিংক সেইটো ভাল আছিলে, বহুত ভাল ডিচিশ্যন। তো মই 8 GBটো ল'লোঁ। মই 8 GBটো 21,200 পাই গ'লোঁ অনলাইনৰ এমেজনত। 8 GBটো 20,500, মোৰ ইয়াত এক্সট্ৰা পৰিলে 5,000-7,000 পৰিলে এক্সট্ৰা, 700 মোৰ এক্সট্ৰা পৰিলে এইটো দোকানৰ পৰা কিনাৰ কাৰণে। তো দোকানৰ একদম ধুনীয়াকৈ তাহাঁতে টেম্পাৰ চেম্পাৰ লগাই দিছে, তো ধুনীয়াকৈ খুলি খালি মেলি চাইছোঁ আৰু দোকানত তেনেকুৱাকৈ আনিছোঁ। তো সেইটো ট্ৰাষ্ট এটা হয় দোকানৰ পৰা আনিলে। অনলাইনত আজিকালি বহুত ফ্ৰড চলি আছে, মোৰ বহুত চাল দেখিলোঁ ফ্লিপকাৰ্টতো বহুত ফ্ৰড চলি আছে, মোৰ লগৰ কিছুমানে কিনিছিলে তেনেকুৱাকৈ। তো সেইকাৰণে মই ভাবিলোঁ দোকানৰ পৰাই লৈ ল'ম বোলো আৰু এইটো। তো এইটো মোৰ বক্সবোৰ খোলা আছে বাৰু, বস্তু খুলি দিলোঁ। তো সেয়াই, তো এইটো মোবাইল, এইটো দেখিছে, এইটো মোবাইলটো চেমচাং M31S, এইটো বেক কেমেৰা আৰু এই সেইটো ডিজাইন। মই লাষ্ট 5-6 মান্থছমানৰ পৰা মোৰ এইটো মোবাইল MI-টোৰ পৰা মই ভিডিঅ' শ্বুট কৰি আছিলোঁ ফ্ৰণ্ট কেমেৰাটো লৈ পেলাই। মই যোনটো দ্য প্ৰাচুৰ্য শ্ব' চেনেলটো, মই তাত অসমৰ আনন্দ ফেক্সৰ ওপৰত ভিডিঅ'জ বনাওঁ। তো সেইটোতে মানে মোৰ এই দি পেলাই, এইটো দি পেলাই শ্বুট কৰি আছিলোঁ। আৰু যেতিয়া মই এইটো চেনেল খুলিলোঁ, ব্লগিঙৰ চেনেলটো, এইটো চেনেল খোলোঁতে মোৰ এইটো দিয়ে শ্বুট কৰিছোঁ, মই খালি মই গিম্বল ইউজ কৰোঁ, তেতিয়া মানে অলপ স্মুথ হৈ যায়। বাহিৰত শ্বুট কৰা হয়তো বেছিভাগ ব্লগছবোৰ, তো গিম্বল ইউজ কৰিলে অলপ স্মুথ হৈ যায় সেইটোৱে। তো এট দ্য এণ্ড আই গট দিছ, এণ্ড এতিয়া যোনবোৰ ভিডিঅ'জ আহিব অলপমান হাই কোৱালিটি আহিব বুলি এক্সপেক্ট কৰিছোঁ এইটোৰ পৰা। তো যদি মোক এটা কুইক স্পেচিফিকেশ্যন যদি দিব যাওঁ, ইয়াত বেক কেমেৰাত আছে 64 MP মেইন কেমেৰাটো, আৰু লগতে ৱাইড এংগলটো আছে 12 MP, একদম বেষ্ট হয় 12 MP ৱাইড এংগলৰ। আৰু লগতে এটা ডেপ্থৰ আছে 5 MP হয়, আৰু লগতে এইটো কি বুলি কয় মাইক্ৰটো 2 MP হয়। সেইবোৰ ইমান কাম নহয় বাৰু, মোৰ মেইনলি মেইনটো আৰু ৱাইডটোহে লাগে সেই দুটা। আৰু লগতে ফ্ৰণ্টত আছে 32 MP কেমেৰাটো, ফ্ৰণ্টটো বঢ়িয়া। আৰু লগতে ইয়াৰ যোনটো ডিছপ্লে, ডিছপ্লেখনটো বেষ্ট ইন ক্লাছ, ছুপাৰ এমোলেড চেমচাঙৰ ডিছপ্লে লাগি আছে ইয়াৰ। আৰু লগতে বেটেৰীটোতো ক'বই নালাগে, 6000 mAh বেটেৰী। লগতে এইটো চাৰ্জাৰ দিছে 25W ফাষ্ট চাৰ্জাৰ। ইয়াৰ যোনটো ৱাইড এংগল কেমেৰা দিছে, ব্লগিঙতো ৱাইড এংগল কেমেৰা বহুত দৰকাৰ হয়, ময়ো জানো বা যোনে যোনে ব্লগিং কৰে সকলোৱে জানে কিমান দৰকাৰ ৱাইড এংগল কেমেৰা ব্লগিঙৰ। তো ইয়াৰ ৱাইড এংগল কেমেৰা 12 MP দিছে, আৰু ইয়াৰ ভিডিঅ' ষ্টেবিলিটি আৰু ভিডিঅ' কোৱালিটি বেষ্ট ইন ক্লাছ। যিমানে মই ফোন দেখিছোঁ এৰাউণ্ড লেছ দেন 35,000ৰ, সেই ফোনবিলাকত বেক ৱাইড এংগল যোনটো কেমেৰা থাকে সেইটো 8 MP দিয়া, তাৰ কোৱালিটিটো ইমান এটা হাই নহয়গৈ যিমানটো হ'ব লাগে বা যিমানটো আমাৰ এক্সপেক্টেশ্যন থাকে। তো ইয়াত এইটো বহুত ভাল কাম কৰিলে চেমচাঙে M31S-ত, আৰু লগতে M51, এই দুটা মোবাইলৰ কেমেৰা একেই হয়, M51 আৰু M31S-ৰ। তো সেয়া আছিলে, এইটো বেক ৱাইড এংগলটো একদম বেষ্ট হয়। আৰু লেটছ জাম্প এণ্ড লেটছ চাম শ্বুট ব্লগ উইথ দিছ ওৱান। তো মই এতিয়া তললৈ আহিলোঁ, তললৈ আহি পেলাই মই এতিয়া একো গিম্বল চিম্বল ইউজ কৰা নাই আজি ভিডিঅ' শ্বুট কৰিবলৈ, অনলি মোৰ হাতখন দি শ্বুট কৰিম। আজি যিমানখিনি চেম্পল দেখুৱাই আপোনালোকে M31S-ৰ পৰা শ্বুট কৰিব, ফ্ৰণ্ট কেমেৰা বেক কেমেৰা টেষ্ট হ'ব, পূৰা আইডিয়া হৈ যাব আপোনালোকৰ এই মানে মোবাইলটো কেনেকুৱা, ইয়াৰ ভিডিঅ' কোৱালিটি কেনেকুৱা, ফটো কোৱালিটি কেনেকুৱা। আৰু লগতে মই একো কালাৰ গ্ৰেডিঙে হওক বা ভিডিঅ' এডিটিঙে হওক বা ফটো এডিটিঙে হওক একো ইউজ নকৰোঁ, জাষ্ট ৰ' আউটপুটকেইটা পাব আৰু আপোনালোকে মোবাইলটোৰ। বৰ্তমান মই এইটো ভিডিঅ' 1080p শ্বুট কৰি আছোঁ। এতিয়া নেক্সট ভিডিঅ' যোনটো আহিব এইটো 4K আহিব। এতিয়া মই এইটো ভিডিঅ' 4K শ্বুট কৰি আছোঁ, মই জাষ্ট নৰ্মেলি ৱাক কৰি আছোঁ, আপোনালোকে চাব পাৰে 1080p ষ্টেবিলাইজেশ্যন কেনেকুৱা, 4K ষ্টেবিলাইজেশ্যন কেনেকুৱা। খালি ইয়াৰ মেইনকৈ প্ৰব্লেম এটা হ'ল কি, ইন বডি ষ্টেবিলাইজেশ্যনটো নাহে, সেইকাৰণে অলপমান মানে চেক চেক অলপ হিলি হিলি থাকে আৰু নৰ্মেলি খোজকাঢ়ি গ'লেও বা যেনেকৈ এনেকৈ এনেকৈ থাকিলেও। বা আপোনালোকে চাব পাৰে কোৱালিটি কেনেকুৱা, 4K এইটো 4K চলি আছে, 1080p আগৰ ভিডিঅ'টোতো চাব পাৰে কেনেকুৱা কোৱালিটি ইয়াৰ। তো মই এইটো ভিডিঅ' 4K শ্বুট কৰিছোঁ উইথ ষ্টেবিলাইজেশ্যন, যিটো ইন বডি ষ্টেবিলাইজেশ্যন হয় মোবাইলত, আপোনালোকে চাব পাৰে। মই ধুনীয়াকৈ আৰামছে খোজকাঢ়ি আছোঁ নৰ্মেল ৱাক, তো খোজকাঢ়ি পেলাই কম্পেয়াৰ কৰি চাব পাৰে উইদাউট ইন বডি ষ্টেবিলাইজেশ্যন লগত। তো মই এতিয়া ভিডিঅ' ষ্টেবিলাইজেশ্যনটো অফ কৰি দিছোঁ, মই এতিয়া আগৰ নিচিনাকৈ নৰ্মেল খোজকাঢ়ি আছোঁ, দুটা কম্পেয়াৰ কৰি চাব পাৰে উইথ ভিডিঅ' ষ্টেবিলাইজেশ্যন আৰু উইদাউট ভিডিঅ' ষ্টেবিলাইজেশ্যন কেনেকুৱা হয়। আৰু লগতে ইয়াৰ কেমেৰা কোৱালিটিটো চাব পাৰে কেনেকুৱাকৈ, কালাৰ কণ্ট্ৰাষ্ট ছেচুৰেশ্যন কেনেকুৱাকৈ আহিছে। আৰু মই এতিয়া শ্বুট কৰি আছোঁ ভিডিঅ'
1080p with in-body video stabilizer. যোনটো ইয়াৰ ভিতৰৰ ষ্টেবিলাইজাৰ থাকে সেইটো অন কৰি পেলাই আপোনালোকে কম্পেয়াৰ কৰি চাওক 4K লগত কিমান এইটো কোৱালিটি হৈছে, কিমান চেচুৰেশ্যন, কিমান হিউ এইবোৰ 1080p আৰু লগতে ষ্টেবিলাইজেশ্যনটো চাব পাৰে। মই এনেকৈ নৰ্মেলি খোজকাঢ়ি গৈ আছোঁ আৰু এই ভিডিঅ'টো উইদাউট ভিডিঅ' ষ্টেবিলাইজেশ্যন, যোনটো ইন বডি ষ্টেবিলাইজেশ্যন আছে সেইটো অফ কৰি দিলোঁ। মই অফ কৰি পেলাই এতিয়া কম্পেয়াৰ কৰি চাব পাৰি দুটা কিমান কেনেকুৱা হৈছে। তো মই এতিয়া ৱাইড এংগুলাৰ শ্বিফ্ট হৈ গ'লোঁ। ৱাইড এংগুলাৰ এতিয়া দেখিছে আপোনাৰ কিমান ৱাইড হৈ গৈছে আৰু ইয়াৰ 12 MP ৱাইড এংগুল কেমেৰা হয়, 12 MP বহুত ধুনীয়া কোৱালিটি আহে, লগতে ষ্টেবিলাইজেশ্যনো বহুত ভাল হয় ইয়াৰ ৱাইড এংগুলটো। ইয়াৰ এতিয়া ৱাইড এংগুলৰ ষ্টেবিলাইজেশ্যন অন হৈ আছে আৰু লগতে কালাৰ কণ্ট্ৰাষ্ট চব দেখা পাইছে, সেইফালে ছান আহি আছে, এইটো ছানৰেজ আৰু ইয়াত নৰ্মেলি। আৰু লগতে মই একো এই ভিডিঅ'জখিনি বনাবলৈ একো এক্সট্ৰা মাইক ইউজ কৰা নাই, ডাইৰেক্ট ইয়াৰ যোনটো ইন বডি মাইক সেইটো ইউজ কৰি আছোঁ মই। ভিডিঅ' ষ্টেবিলাইজেশ্যনটো অফ কৰি দিলোঁ। অফ কৰি পেলাই আপোনালোকে চাব পাৰে উইদাউট আৰু উইথ ভিডিঅ' ষ্টেবিলাইজেশ্যন কেনেকুৱা হয় ইয়াৰ পাৰফৰ্মেঞ্চ। তো মই আহি থাকোঁতে ইহঁতক খেলে দেখি পালোঁ এইকেইটা, কাম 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 কাম, তো ই এতিয়া জপিয়াব চাব দেই, আহ এইটো ৱাইড এংগুলি মই শ্বুট কৰিছোঁ এইটো ভিডিঅ'। মই এতিয়া 1080p শ্বুট কৰি পেলাই খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ, অলপ ফাষ্টকৈ খোজকাঢ়িছোঁ, আপোনালোকে গম পাব ষ্টেবিলাইজেশ্যনটো কেনেকুৱা। আৰু লগতে ইয়াৰ ইন বডি ষ্টেবিলাইজেশ্যনটো অন হৈ আছে ভিডিঅ'ৰ। তো মই সকলোকে ৰিকমেণ্ড কৰিছোঁ যে 4K শ্বুট কৰাতকৈ 1080p শ্বুট কৰাটো বেছি ভাল হয়। 1080p শ্বুট কৰিলে কি হয়, অলপমান স্পেচটো কম থাকে আৰু কোৱালিটিটো অলমষ্ট ছেকেণ্ড বুলি ক'ব নোৱাৰিম, খালি মানে ভালেই থাকে, বহুত ভাল থাকে 1080p-ত। 4K-ত বহুত ভাল হৈ যায়, খালি 1080p-ত ঠিকে থাকে, বহুত ভাল। আজিকালি মোবাইল আমিতো চব মোবাইলতে চাওঁ মেক্সিমাম ভিডিঅ' চিডিঅ' যি য'ত আছে এনেকৈ, তো সেইকাৰণে। আৰু লগতে ইয়াৰ যোনটো ফিচাৰ আছে এইটো আজিকালি বহুত মোবাইলতে আছে বাৰু, সেইটো দি বহুত ভাল হয় ব্লগিং শ্লগিং কৰিবলৈ। কি হয় এনেকৈ কেতিয়াবা এনেকৈ দেখুৱাইছোঁ আমি এনেকৈতো এনেকৈ দেখুৱাই আকৌ এনেকৈ ফোন কেমেৰাটো ক'বলগীয়া হৈ যায়, তো সেইকাৰণে। আৰু লগতে মোৰ এইটো ফোন কেমেৰা 1080p শ্বুট হৈ আছে, মই অলপ ফাষ্টকৈ খোজকাঢ়িছোঁ, আপোনালোকে দেখিছে ষ্টেবিলাইজেশ্যন কেনেকুৱা। উইদাউট মই একো গিম্বল চিম্বল কৰা নাই, মই জাষ্ট হাতখন দি শ্বুট কৰি আছোঁ, এইখন হাত মোৰ, তো সেই তেনেকৈ হাতে দি পেলাই শ্বুট কৰি পেলাই ভিডিঅ'জ সেয়াই। তো মই বেষ্ট কৈছোঁ গিম্বল এডাল ল'লে বেছি ভাল হয় যদি ব্লগিং কৰিম বুলি ভাবি আছে। আৰু মই এতিয়া ৱাইড এংগুল ইয়াত দেখিছে অলপমান ৰাস্তাটো বেয়া আছে, মই অলপ ফাষ্টকৈ গৈ আছোঁ, 1080p শ্বুট কৰিছোঁ উইথ ভিডিঅ' ষ্টেবিলাইজেশ্যন। আপোনালোকে দেখিছে কেনেকুৱা ষ্টেবিলাইজেশ্যন হয় ইয়াৰ, মোৰ হিচাপতো একদম ধুনীয়া ষ্টেবিলাইজেশ্যন দিছে, ৱাইড এংগুলত একদম বেষ্ট ষ্টেবিলাইজেশ্যন দিছে মোৰ হিচাপত। মেইন কেমেৰাতকৈ ৱাইড এংগুলত বেছি ষ্টেবিলাইজ আছে, তো মানে কি হয় ব্লগ চ্লগ বনাবলৈ ৱাইড এংগুলত বহুত দৰকাৰ হয়, আমি সকলোৱে জানো যে ৱাইড এংগুলত কিমান ইম্পৰ্টেণ্ট। ইয়াত 12 MP ৱাইড এংগুল দিছে, তো সেইকাৰণে 12 MP ৱাইড এংগুল দিয়াৰ কাৰণে ইয়াৰ কোৱালিটিটো বহুত ইম্প্ৰুভ হৈ গৈছে আৰু লগতে বহুত ভাল। আৰু মানে যোনটো এই কিবা এভাৰেশ্যন ক্ৰমেটিক এভাৰেশ্যন, সেই ক্ৰমেটিক এভাৰেশ্যনকেইটাও মানে বহুত ভালকৈ মেটছ হৈছে, নহ'লে কিছুমানৰ কি হয় বহুত বেয়াকৈ এনেকৈ ফাটি কিবাকিবি হৈ যোৱা নিচিনা লাগে এইজবোৰ, সেই এইজ ডিডাকশ্যনকেইটা ইয়াত বহুত ধুনীয়া দিছে। নহ'লে হ'লেও ৱাইড এংগুলৰ যোনটো ষ্টেবিলাইজেশ্যন, সেই ষ্টেবিলাইজেশ্যনটো একদম বেষ্ট ইন ক্লাছ দিছে। তো ইয়াৰ ফ্ৰণ্ট কেমেৰা দেখি আছে, অলপ অলপ হিলি আছে বাৰু, নথকা নহয়। তো মই এই ডাইৰেক্ট ছানলাইটৰ ওচৰত আহি গৈছোঁ, এইটো ছান দেখিছে তলত এই এনেকৈ কিমান এইটো শ্বেড'জখিনি মিলাই মই এবাৰ চাই ল'ম বোলো। মই আকৌ ৱাইড এংগুলটো এবাৰ টেষ্ট কৰি চাম বুলি ভাবিলোঁ ডাইৰেক্ট ছানলাইটৰ কেনেকুৱা, এইটো ডাইৰেক্ট ছানলাইট তলত মই এইটো আকৌ টেপ কৰিছোঁ এবাৰ, তো ইমান এটা ৱাইড এংগুলটো মিলাব নোৱাৰে ডাইৰেক্ট ছানলাইটত, খালি মেইন কেমেৰাটোতে ঠিকে চলি যায় ধুনীয়াকৈ কাম। তো সেয়াই দেখিলে এতিয়া মোৰ বেকগ্ৰাউণ্ডৰ ছানটো আছে, আকৌ মই ইয়াতে টেপ কৰি চাওঁচোন বাৰু মোৰ ফেচখনৰ ওচৰত, হানা এতিয়া ডাইৰেক্ট ছানলাইটটো সেইটো আহিছে, তেতিয়া ডাইৰেক্ট ছানলাইটত ধুনীয়াকৈ আহে একদম ফ্ৰণ্টেদি এনেকৈ মুখত পৰিলে, খালি ছানটো কেমেৰাত ডাইৰেক্ট পৰিলে তেতিয়া নাহে ভালকৈ। সেইটো এটা এইটো চবতে হয়, এইটো চব মোবাইলতে চব কেমেৰাতে যিয়ে নহওক ডাইৰেক্ট এনেকৈ আমি লাইটটো ইয়াত কেমেৰাত পেলালে ভালকৈ নাহে মানে। মই এতিয়া অলপমান তলত নামিছোঁ, তলত নামি পেলাই মই এতিয়া লো লাইট অলপমান কেনেকুৱা ইয়াৰ কাম কৰে, ফ্ৰণ্ট কেমেৰা বেক কেমেৰা কেনেকুৱা লো লাইট পাৰফৰ্মেঞ্চ সেইটো টেষ্ট কৰিম বুলি ভাবিছোঁ।
তো হ্যাঁ অলপমান এটা টেস্ট করব বলে এই ফ্রন্ট ক্যামেরা আপনাদের দেখে আছে 1080p শুট কৰিছো মই এটো ভিডিও বহুত ধুনিয়া কাম কৰিছে লুলাইট এই ফালে স্ট্রিট লাইনকে আপনাদের জেনে দেখিছে এই স্ট্রিট লাইটৰ কেনেকে ভিডিওটো শুট কৰি আছো তো মই হইলো যে অলপমান লো লাইটৰ টেস্ট কৰি চাম বুলি ইয়া বেক ক্যামেরাটো কেনেকুৱা এটা 1080p শুট কৰিছো মই ভিডিওটো আপনাদের দেখিছে এই ফালে স্ট্রিট লাইট জ্বলি আছে এনেকে স্ট্রিট লাইটৰ পোহৰতে মই এনেই অলপ খুজকাই আছো তো দেখিছে ইয়া বোলে লো লাইট পারফরম্যান্স কেনেকুৱা তো মই এই ভিডিওটো 4K শ্যুট কৰিছো 4K আপোনাকে দেখিছে লো লাইটত কেনেকুৱা পারফর্ম কৰিছে মই হিচাপততো বহুত ভালে পারফর্ম কৰিছে দে ইউজুৱালি পারফর্ম বেছিকৈ ভালকৈ নকৰে ভিডিঅ' মোডত ফটো মোডত কৰিলে বেলেগ ফোন বিলাকৰো এইটোত বহুত ধুনীয়াকৈ পারফর্ম কৰিছে লো লাইটত এই দেখিছে স্ট্রিট লাইট জ্বলি আছে তো মই এনেকৈ খুজকাই গৈ আছো অলপকে ভ্লগিং অনলি গোপ্রো দি আহিলেহে গোপ্রো এটা হাতত থাকিলে বা তেতিয়া ব্লগিং কৰিব পাৰিম এতিয়া মই এইটো দি পেলাই 30 days ব্লগ বনালোঁ কণ্টিনিউ আছিল তেতিয়া গম পাইছোঁ গোপ্রো নাথাকিলেও হৈ যায় গোপ্রো নাথাকিলেও আপোনাৰ হাতত যিটো মোবাইল আছে যিটো কেমেৰা আছে চব দি পেলাই ব্লগ বনাব পাৰে ভিডিঅ'জ বনাব পাৰে চব কৰিব পাৰে আৰু এটা কথা ক'বলৈ আহিছোঁ মই কোনোবাই যদি ব্লগিং কৰিম বুলি ভাবি আছে তেতিয়াহ'লে কাৰোবাৰ যদি বাজেট এৰাউণ্ড 20,000 বা লেছ দেন 20,000 তেতিয়াহ'লে মোক কৈছে এইটো কেমেৰা এইটো চৰি এইটো মোবাইল এইটো মোবাইল আপোনাৰ কাৰণে হয় এইটো বেষ্ট ইন ক্লাছ মোবাইল বুলি ক'ম মই এৰাউণ্ড 20,000 খালি মই এটা চাৰ্জাৰডালৰ অলপ ড্ৰবেক এটা লাগিলে কি হ'ল ইয়াৰ দুটা পইণ্টে মানে টাইপ চি দিছে তেতিয়া মানে কি হয় আমি লেপটপত কানেক্ট কৰিবলৈ ইয়াৰ পৰা টাইপ চিটো লগাই পেলাই লেপটপত কানেক্ট কৰিব নহয় টাইপ চি লেপটপত নাই তো কি হয় টেপ এনে ইউজুৱেলি বাকী আজিকালি মোবাইলবোৰ মই ইমান এটা নাজানো বাকী আগৰ মোবাইলবোৰতো চব যদি টাইপ চিও থাকে মোবাইলৰ টাইপ চি আৰু ইয়াত এইটো কি বুলি কয় হেৰিটো থাকে এই USB পৰ্টটো থাকে তেতিয়া USB পৰ্টটো থাকিলে কি হয় ডাইৰেক্ট লেপটপত কানেক্ট কৰিব পাৰি টাইপ চি পাৰ তেতিয়াহ'লে এক্সট্ৰা কেবল নালাগে মোৰ কাৰণে ইয়াৰ কাৰণে এক্সট্ৰা কেবল লাগিব এতিয়া মই আগৰ মোবাইলটো বাৰু এইটো মই শ্বুট কৰি আছোঁ MI A2 তো ইয়াত সেইটো ভাল আছিলে এডাল ইয়াৰ টাইপ চি আছিলে আৰু লগতে তাত আছিলে যোনটো মাইক্ৰ USB নে কিবা এইটো লেপটপত কানেক্ট কৰা USB পৰ্টটো সেইটো আছিলে তো সেইটো কাৰণে ভাল হয় বাকীটো এনেই ঠিকে আছে চব মোৰ সেইটো অলপ ড্ৰবেক লাগিলে আৰু ছেকেণ্ড ড্ৰবেকটো যদি ক'ব যাওঁ মই ইয়াতে 3.5mm জেকটো দিছে মই ইউজুৱেলি কি কওঁ ভিডিঅ'জবোৰ মই এনেকৈ চাওঁ বেছিভাগ বা ইউটিউবত চালেও তেতিয়াহ'লে ইয়াত এই যোনটো হেডফোনডাল আমি ইয়াত কানেক্ট কৰি পেলাই এনেকৈ লগালে ইয়াত এনেকৈ খাৰা কৰি পেলাই ৰাখিব নোৱাৰি সেইটো এটা অলপমান ডিচএপইণ্টিং লাগিলে বাকী চলিব লাগিব কাম চলাব লাগিব এনেকৈ চাম আৰু নেক্সট এতিয়াৰ পৰা তো বাকীটো একদম বেষ্ট ইন ক্লাছ আৰু যদি এটা মই চবকে এডভাইচ দিছোঁ কোনোবাই যদি ভাবি আছে কিনিম বোলে কোনোবা কিনিলে তেতিয়াহ'লে প্লিজ বেক কভাৰ এটা লগাই ল'ব মোৰ মানে ইয়াত ধেমাজিত বেক কভাৰ নাছিলে সেইকাৰণে মই নাপালোঁ মই এতিয়া এমেজনৰ অৰ্ডাৰ দিছোঁ বাৰু এইটো তো বেক কভাৰটো কিনিলে কি হয় নাথাকিলে এইটো প্লাষ্টিক হয় ডিজাইনটো কিন্তু বেষ্ট ইন ক্লাছ বঢ়িয়া খালি প্লাষ্টিকৰ হয় এইটো বস্তু তো কি হয় ইয়াত অলপ স্ক্ৰেচ পৰি যায় সেই স্ক্ৰেচটো পৰিলে অলপ বেয়া দেখি বা বেছিকৈ স্ক্ৰেচ হৈ যায় আমি যদি এইটো কভাৰ নলগাওঁ তেতিয়াহ'লে কভাৰডাল লগাই ল'ব আৰু পৰিলেও মেলি মেলিলেও একো প্ৰব্লেম নাই একো স্ক্ৰেচো নপৰে ডাঙৰকৈ বা একো ফাটি মেলিও বা সেইবোৰ নহয় আৰু সেইখন থাকিলে কভাৰখন থাকিলে বেক কভাৰ তো আজি ভিডিঅ'টো ইমানতে সামৰিম এটা তো টিল দেন বাই বাই পিছ